আজি আপনালোক মই দেখাম, বহুত মানে এটা কথা সুধি থাকে যে মই কি হিচাপত মানে যে চিলাইৰ ভিডিঅ'বিলাক বনাওঁ, কি হিচাপত হেৰি কৰোঁ, এটা বহুত মোক কমেণ্টত সুধিছিল, কাৰণে আজি আপোনালোকে চাব খোজোঁ মই যে কি হিচাপত ভিডিঅ' বনাওঁ, মই কেতিয়া ভিডিঅ' বনাওঁ, বহুতো মোক এটা সোধাৰ কাৰণে আজি আপোনালোক ভিডিঅ' বনাই পেলাই মই দেখাই দি আছোঁ মই কি হিচাপত কেনেকুৱাকৈ হেৰি কৰি পেলাই ভিডিঅ' বনাওঁ। বহুতো সুধি থাকে দোকানত ভিডিঅ' বনাই না ক'ত ভিডিঅ' বনাই, মই দোকানত ভিডিঅ' নবনাওঁ, মই ঘৰত আহি পেলাই ৰাতি অনবৰত ৰাতি আহি পেলাই ভিডিঅ' বনাওঁ, এইটো আজি বহুতো সুধিছিল, কাৰণে আজি আপোনালোক মই দেখাই দিছোঁ, আপোনাক চাব খোজে আৰামত চাব পাৰিব, চাই থাকক, আপোনাক দেখাই দি আছোঁ মই কি হিচাপত ভিডিঅ' মানে কি কি কেনেকৈ মানে মোবাইল কেনেকৈ ৰাখোঁ, কি হিচাপত হেৰি কৰোঁ, চব আপোনালোকক দেখাম, তেতিয়া আপোনাৰ আৰামত গম পাব, তেতিয়া আপোনালোকে যদি ভিডিঅ' ইউটিউবত যদি এনেকুৱা চিলি আনি ভিডিঅ' বনাব খোজে আৰামত আপোনালোকে বনাব পাৰোঁ, কি হিচাপত বনাব বলক আপোনালোক মই বেক কেমেৰা হেৰি কৰি আপোনালোক মই দেখাওঁ। প্রথম সাক মোর এইটো এটা একটা টেবল আছে মোৰ হেৰি রুমত, আপনার এইটো রুমত আছে, এইটো মোৰ ল্যাপটপ সেপটপ আছে, কেতিয়াবা ভিডিও মই বনাই পেলাই এডিটিং করার কারণে মই ল্যাপটপত করো। এতিয়া এইটো এটা মেশিন আছে, এইটো মেশিনটোৰ ভিডিও মই অলরেডি বহুত বনাইছো, এইটো মেশিনটো মানে পিকু চুকু মারার কারণে এইটো সিলয়ে হয়, কিন্তু মই এইটো ঢাকন দি থৈছো, মানে হেৰি বেছি ইউজ কম করা যায় এইটো কারণে এনেকুৱা রাখছো। আর এইটো সাক মেইন মেশিন যেটো আছে, মই সেইটো মেশিনত বহু এনেকুৱা মই এটা হেৰি ভিডিও বনোৱাৰ কারণে এনেকুৱা এটা ট্রাইপড কিনি লৈছো, কিনি লওয়ার কারণে এনেকাই এটা মোবাইল মই অলরেডি লগাই রাখছো, এইটো মানে ভিডিও বনাই আছিল, ভিডিও বনোৱাৰ কারণে এনেকা লগাই রাখছো। আর এইটো এটা রিং লাইট আছে, রিং লাইট দি মই রাতে ভিডিও বনালো, পোহরটো কম হয়, পোহরটো কম হওয়ার কারণে মই এইটো লাইট এটা কিনি লৈছিল, কিনি লৈ পেলাই তারপর এইটো মেশিনত এনেকা মই লগাই লৈছো, লগাই পেলাই তারপর ভিডিও বনাম। এতিয়া চাক বাকিখিনি, এতিয়া চাক উপরত যেখিনি মোৰ বহুত মানে কাপড় চাপড় আছে, মই উপরত যেখিনি মানে কাস্টমারবিলাকে নিয়া বহুত দিন হৈ গৈছে, সেইবিলাক হেৰিবিলাক সব এনেকুৱা মই আনিয়া এনেকুৱা ঘৰতে মই যিটো ঘৰত মই হেৰি কৰোঁ সেইটো ঘৰত মই এনেকুৱা ৰাখি দিছোঁ। ৰাখি দিয়াৰ পিছত এতিয়া চাক বৰ্তমান মই এইবিলাক কাম কৰি আছোঁ, এনেকুৱাকৈ মই হেৰিবিলাক বস্তুবিলাক বহুত মানে যিবিলাক কাম মানে অৰ্ডাৰবিলাক কাটিং কৰিব লাগে সেইখিনি মই এনেকুৱা লৈ আহোঁ, আনি পেলাই এনেকুৱা চিলাইছোঁ। এতিয়া চাক এইটোৰ লগত মই চাদৰটোৰ পটি লগাইছোঁ, মই ভিডিঅ' বনাইছোঁ কাৰণে এইটো এনেকুৱা ৰাখিছে, এইটো মেখেলাটো এতিয়া চিলাম, আৰু বাকী যিবিলাক কাম আছে এতিয়া চাক এইবিলাক কাম মই চিলাইবিলাক সব ৰাখি দিছোঁ। চিলাই পেলাই মানে এতিয়া ইষ্টাৰি চিষ্টাৰি মাৰণে চিলাই কিৰে মানে যাৰ যাৰ যেতিয়া ডেলিভাৰী আছে তাৰ মানে হেৰি সেই টাইম মতন মই দি দিম, সেইকাৰণে শাৰী আছে ফলছ চলছ লগাব লাগে হেৰি কৰিব, এইবিলাক মই এনেকুৱা ৰাখি দিছোঁ। আৰু বাকী অৰ্ডাৰবিলাক চাক এইটো বেগত আছে, বেগত সব মানে এইবিলাক যিবিলাক কাম মানে আনি পেলাই মানে কাটিং কৰোঁ অৰ্ডাৰবিলাক এনেকুৱা ৰাখি দিছোঁ। ৰাখি দিয়াৰ পিছত এতিয়া এইটো হ'ল কাউণ্টাৰ চাক, এইটো কাউণ্টাৰত মোৰ দহি কৰি আছে অলৰেডি, চাক এটা ছাইডত এতিয়া দুটা মাৰ্টক দহি কৰিছে, এইটো দহি কৰি আছে মানে কালি কৰিব এতিয়া কৰা নাই, এতিয়া থৈ গুচি গৈছে, এইটো কাৰণে এনেকুৱাকৈ মই হেৰি কৰোঁ। এতিয়া চাক আপোনালোকে এইটো হিচাপত মই ভিডিঅ' বনাওঁ, আপোনালোক বহুতো মোক সুধিছিল কাৰণে দেখাই দিছোঁ, আৰু পুৰা ফুল হেৰিটো চাব খোজোঁ যে এনেকুৱাকৈ মই হেৰি ভিডিঅ' বনাওঁ। এতিয়া চাক এনেকুৱাকৈ মই সব বস্তু এনেকুৱাকৈ ৰাখছোঁ, ৰাখি থৈ দিছোঁ, মানে এইটো কাৰণে বহুতো মানে কাপোৰবিলাক নিয়ে, ব্লাউজ দামী বহুত ব্লাউজ দামী দামী ব্লাউজো আছে, কিন্তু নিয়া নাই কাৰণে মই ঘৰত আনি এনেকুৱাকৈ ৰাখি দিছোঁ, দোকানত হেৰি কৰিব পাৰি। এতিয়া চাক এইবিলাক সব বস্তু মই চিলাইছোঁ, এতিয়া ইষ্টাৰি চিষ্টাৰি মাৰা নাই কাৰণে এনেকুৱা ৰাখি দিছোঁ, আপোনালোকক চাব খুজিছিল কাৰণে এতিয়া মই আপোনালোক মই দেখাই দিছোঁ। এইটো মোৰ এইটো বিছনা এটা বিছনা আছে, এই বিছনাটো মই সব বস্তু ওপৰত তলত ৰাখিলে বেয়া লাগে কাৰণে মই সব এনেকৈ ওপৰত ৰাখি দিছোঁ। আৰু এইটো হ'ল এইটো মেচিনত বহি পেলাই চিলাওঁ, আপোনালোক মই দেখাই পায়, আৰু এনেকুৱা ৰাতি লাইটটোৰ হেৰি কম হয় কাৰণে মই এনেকুৱাকৈ হেৰি কৰি মানে মেচিনত বহি পেলাই এনেকৈ পোহৰ কম হয় কাৰণে এইটো এইটো হিচাপত সেই ভিডিঅ' বনাওঁ। আপোনালোকে যদি কেনেকুৱা লাগিছে, আপোনালোক যদি ভাল লাগিছে ভিডিঅ' কাৰণে লাইক দিব, আৰু কমেণ্ট বক্সত জনাব মোৰ ভিডিঅ' বনোৱাৰ নিয়ম নীতিটো কেনেকুৱা লাগিছে। আজিৰ ভিডিঅ' এইখিনি আছিল, ধন্যবাদ।